কলিয়াবৰৰ 10 জন নিবনুৱাৰ আদৰ্শ হিচাপে থিয় দিছে ৰীণা কলিতা নামৰ মহিলাগৰাকী। হস্তশিল্প আৰু পশুপক্ষী পালনেৰে স্বাৱলম্বিতাৰ এক বিৰল নিদৰ্শন দাঙি ধৰিছে মহিলাগৰাকীয়ে। জাৰ্চি গৰু আৰু বটা চৰাই পালনেৰে আৰ্থিকভাৱে স্বাৱলম্বী হোৱাৰ লগতে ঘৰতে হস্তশিল্পৰ এটি ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে কলিয়াবৰৰ সৰুভগীয়াৰ ৰীণা কলিতা নামৰ কৰ্মোদ্যোগী বিবাহিতা মহিলাগৰাকীয়ে। বিগত প্ৰায় 12 বছৰ ধৰি চিলাই, বোৱা কটা, কাপোৰত ফুল তোলাকে ধৰি বিভিন্ন হস্তশিল্পৰ লগত জড়িত ৰীণা কলিতাই পেছাগতভাৱে প্ৰস্তুত কৰি আহিছে বিভিন্ন চিত্ৰ ভাস্কৰ্যৰ লগতে পুতলা, ফুলদানি, বাঁহৰ শৰাই, মন্দিৰৰ আৰ্হিকে ধৰি বিভিন্ন সাজসজ্জাৰ সামগ্ৰীও। চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। থামকলত কৃষ্ণমূৰ্তি বনাওঁ, প্ৰটিনত বনাওঁ, তাৰপিছতে ধানৰে গণেশ বনাওঁ, গীতা বনাওঁ, আকৌ আইচক্ৰীমৰ স্টিকত শৰাই বনাওঁ। এনেকৈ মই বিভিন্ন ধৰণৰ বস্তু বনাওঁ, পুতলা বনাওঁ, তাৰপিছতে বেগ বনাওঁ, পাৰ্পুচ বনাওঁ, পৰ্দা বনাওঁ। এনেকৈ মই মানে নজনা বস্তু মোৰ নাই, মই চব বনাই গৈ আছোঁ। এতিয়া মাননীয় মুখ্যমন্ত্ৰী ছাৰক বনাইছোঁ, তাৰপিছতে ভূপেন হাজৰিকাদেৱক বনাইছোঁ, কুটিকত বনাইছোঁ, তাৰপিছত এতিয়া পাথৰতো বনাইছোঁ সগন্ধ ছাৰক, আৰু সেনেকৈ হিমন্ত ছাৰকো বনাই থৈছোঁ, আৰু কেশৱদাকো বনাই থৈছোঁ, তাৰপৰা মোদী ছাৰকো বনাই থৈছোঁ। অলপ অলপ কৰি আছোঁ আৰু ইমানখিনি আগবাঢ়িব পাৰোঁ। মই চিলাইৰ পৰাই মই বটা গৰু ল'লোঁ প্ৰথমতে, গৰু গাখীৰ বেছি মই, তাৰপিছত মই আকৌ বটা চৰাই ল'লোঁ। বটা চৰাইৰ পৰা মই বহুত লাভালাভ হ'লোঁ, বটা চৰাইৰ পৰা বহুত লাভ হৈছোঁ আৰু বটা চৰাইৰ পৰা মানে। এতিয়া আপুনি কিহত ব্যস্ত? এতিয়া মই মাস্ক চিলাইছোঁ, মাস্ক কৰোণা সংক্ৰমণ মাস্কৰ পৰিধান কৰাটো অতি প্ৰয়োজন হয়। মই গামোচাৰে 900 অধিক মাস্ক বনাই মই তেতিয়া বিক্ৰী কৰিলোঁ আৰু বিনামূলীয়াকৈও মই অলপ দিলোঁ। তাৰপিছতে এতিয়া আৰু মই 600-700মান বনাই আছোঁ, এইখিনি নগাঁও, তাৰপিছতে কাজিৰঙা, তাৰপিছত ন এনেকৈ মানে ৰূপহী, ধনীগুদাম, এনেকৈ বিভিন্ন ঠাইলৈ যাব।